গুড ইভিনিং জয় হিন্দ সবরমানী ভিসকল এটা বহুতে ভাল খবর আহিছো আপোনালোকৰ মাজলৈ এসএসসি ফালৰ পৰা আহিছে এটা বহুতে ইম্পৰ্টেন্ট আপডেট এডমিট কার্ড আহি গল এসএসসি পেজ 12ৰ যদি এপৰবিলাকৰ এপ্লাই কৰিছিলে তেতিয়া হলে আপোনালোকে এপ্লিকেশন ষ্টেটাস চেক আউট কৰিলে কেতিয়া আপোনালোকৰ এক্সাম হ'ব কোনটো শিফ্টৰ হ'ব কোনটো তাৰিখে হ'ব সকলোবিলাকৰ ডিটেইলস আপোনালোকে আজিয়ে চেক আউট কৰিলক ইতিমধ্যে লিংক এক্টিভেট কৰি দিয়া হৈছে ভিডিঅ' ডেসক্রিপশনৰ ডাইৰেক্ট লিংকটো দিয়া আছে গৈ পিনে চেক আউট কৰি ল'ব পাৰিব আৰু ভিডিওটোৰ জৰিয়তে আপোনালোকক দেখাম চ' ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব চ' বৰ্তমানে ভিডিঅ'খন ভিডিঅ' ডেছক্ৰিপশ্যনত যিটো লিংক দিয়া আছে লিংকটোত ক্লিক কৰাৰ পিছতে এনেকুৱা ধৰণৰকে পেজটো খোল খাব এছ এছ চি ছিলেকশ্যন পেজ 12 এডমিট কাৰ্ড এপ্লিকেশ্যন ষ্টেটাছ আউট ইয়াতে চেক আউট কৰিব কিমান ভেকেঞ্চি আছিলে কেতিয়াৰ পৰা এপ্লাই হৈছিলে আপোনালোকে ইতিমধ্যে গম পাইছে 2049টা ভেকেঞ্চি আছিলে ইয়াৰ এপ্লাই হৈছিলে 22 ফেব্ৰুৱাৰীৰ পৰা 26 মাৰ্চলৈকে ইয়াৰ এপ্লাই হৈছিলে ইতিমধ্যে আপোনালোকে গম পাইছে ইয়াৰ এক্সাম ডেট আপোনালোকৰ ইতিমধ্যে ঘোষণা কৰা হৈছে এক্সাম ডেট কোনটো তাৰিখে অনুষ্ঠিত হ'ব ইতিমধ্যে আপোনালোকে গম পাইছে আৰু ইয়াতে আপোনালোকে দেখিছে ষ্টেটাছ এণ্ড ই এডমিট কাৰ্ড ফৰ ছিলেকশ্যনছ পোষ্ট এক্সামিনেশ্যন 2024 পদবিলাকত আপোনালোকে অতি সোনকালে আপোনালোকে এপ্লিকেশ্যন ষ্টেটাছ চেক আউট কৰি লওক যদি মেট্ৰিক পাছ লেভেল পদবিলাকত যদি এপ্লাই কৰিছিলে তেতিয়াহ'লে ক্লিক সেই অপশ্যনত ক্লিক কৰি আপোনালোকে এপ্লিকেশ্যন ষ্টেটাছ চেক আউট কৰি লওক যদি হাই ছেকেণ্ডেৰী লেভেলৰ পদবিলাকত এপ্লাই কৰিছিলে তেতিয়াহ'লে ছেকেণ্ড লিংকটোত ক্লিক কৰি আপোনালোকে এডমিট কাৰ্ডৰ ষ্টেটাছ চেক আউট কৰি লওক যদি গ্ৰেজুৱেশ্যন লেভেলৰ ভেকেঞ্চিখিনি যদি এপ্লাই কৰিছিলে তেতিয়াহ'লে আপোনালোকে গ্ৰেজুৱেশ্যন লেভেলৰ অপশ্যনটোত ক্লিক কৰি আপোনালোকে এপ্লিকেশ্যন ষ্টেটাছ চেক আউট কৰি ল'ব পাৰিব ইয়াতে ক্লিক সেই অপশ্যনটোত ক্লিক কৰিছোঁ ক্লিক কৰি দিয়াৰ পিছতে ডাইৰেক্টলি আপোনালোকৰ এডমিট কাৰ্ড ষ্টেটাছ চেক কৰা কাৰণে লিংকটো খোল খাই যাব ইয়াতে ৰেজিষ্ট্ৰেশ্যন আই ডি ডেট অফ বাৰ্থ দি নাইবা ৰোল নম্বৰ ডেট অফ বাৰ্থ দি নাইবা কেণ্ডিডেট নেম এণ্ড ডেট অফ বাৰ্থ দি আপোনালোকে নাও টু দ্য নিউ ৰেজিষ্ট্ৰেশ্যন নাও ৰেজিষ্ট্ৰেশ্যন আই ডিত ক্লিক কৰাৰ পিছতে আপোনালোকৰ সম্পূৰ্ণৰূপে ডিটেইলছবিলাক আহি যাব ইয়াতে আপোনালোকৰ কোনটো তাৰিখে এক্সাম হ'ব কোনটো ভেনুত হ'ব এক্সাম ডেট এক্সাম টাইম সকলোবিলাকৰ ডিটেইলছ আপোনালোকে চেক আউট কৰিব পাৰিব যদিহে আপোনালোকে এছ এছ চি পেজ 12ৰ 2024 চনৰ পদবিলাকত যদি এপ্লাই কৰিছিলে তেতিয়াহ'লে আপোনালোকে এডমিট কাৰ্ডৰ ষ্টেটাছ চেক আউট কৰি লওক আৰু এক্সাম কোনটো তাৰিখে আছে আপোনালোকে সেইটো ডেটত গৈ পিনি আপোনালোকে এক্সাম দি লওক চ' এইটো আছিলে যদি ভিডিঅ'টো ভাল পালে সকলো বন্ধু বান্ধৱীকে যাতে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে গম পাওক চোৱা জিলা বাজি হিন্দ বনে মাতম জয় অসম ধন্যবাদ।